বহুত দিনৰ মূৰত লগ পালোঁ তো গাইজ কি খবৰ এটা নতুন ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ এইটো ব্লগ চাব এতিয়া আমি এঠাইলৈকে ফুৰিব যাম অলপ লগত পিছলে ৰাজ কমল নাথ আৰু প্ৰাৰ্থনাথ মহিনুল আছে তো এতিয়া আমি এটা জেগালৈ যাম ধুনীয়া জেগাটোলৈ যাম তো ভিডিঅ' চাই থাকক আৰু আপোনালোকে খবৰ কেনে কমেণ্ট কৰি জনাব মোৰো গা চা ভাল হৈছে এতিয়া ক'বই পাৰিম তাৰপিছত এতিয়া ভিডিঅ'টো চাই থাকক ঠিক আছে হেলমেট পিন্ধি লেভেল দি আছিলোঁ গাইছ মোৰ চুজ কেনেকুৱা লাগিছে ক'ব ৰাজৰ চচমা এযোৰ আছিলে কি এইটো কি BTS কয় তুমি BTS মই দাঁড়ি আছে চাবা তাৰো কাৰণে না থ্যাংক ইউ না তোমাৰ দাঁড়ি নাই কিয় দাঁড়ি নাই মই নহয় এইবিলাক নহয় কাটিছোঁ জাষ্ট কাটিছিলোঁ মই কাটিলে তোমাৰ গ্ৰীণ গ্ৰীণ হৈ থাকে জাষ্ট কাটিলে কেনেকৈ গ্ৰীণ অলপ গ্ৰীণ কেনেকৈ গ্ৰীণ বগা আছে ন তোমাৰ গ্ৰীণ সেয়া না মই কাটি আহিছোঁ মই ৰ'দো ধৰিব পৰা নাই এনেকৈ নাই মই ধৰিব পাৰোঁ ৰ'দ হৈ আছে না ৰ'দ হৈ মোক থেংক ইউ ইমান ডাঙৰ ব্যক্তিজনৰ লগত মোক কম্পেয়াৰ কৰিছে ভাল লাগিছে দেই মাংস গুনাইছোঁ মাংস গুনালে মজা আমাৰ লগত স্কেম কৰি দিছোঁ চাওক এখনৰ কাৰণে ৰখাই থৈ দিছে আমাক চাওক কিয় কিসমত হে আমাৰ নাই এখন নহয় চাগে সেইবিলাক ৰখি আছোঁ ষ্টেচনত ট্ৰেইন জক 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 ৰেল গাড়ী জক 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 ৰেল গাড়ী আক্রমণ গাইস আক্রমণ আক্রমণ ধুলি খাই খাই দিতে হা কলে গৈ আগত নামটো মোৰ লগত আছে এইকেইটা আমি চাৰিটা গৈ আছোঁ গাইছ ভিডিঅ' চাই থাকা ব'লা যোৱা জেগা ব'লা ৰাজে দেখিলে এনেকুৱা লাগে নুঠাও নেকি মই তোমাক আহিছিলোঁ বেয়া কথা মই আমাৰ গুৰুকুলৰ কলেজত এক্সকাৰ্ছন আহিছিলে জিঅ'গ্ৰাফিৰ সেইটো ঘৰতে গৈছিলোঁ মনত আছে এতিয়াও গাইছ এইফালে নাহা কিমান বছৰ হ'ল Oh my gosh! I don't feel like
डर क्या कैसी ना कसम बे वीडियो वाटा बे फाइल होगा वेलकम टू टेघेरिया गाइस ओ এটো সব চাবলে পুৰা কি সদৰা পৰিলে জি উল্টা ৱেব দিছে ই দি গৈ আছে পিছত চিধাতে ক'ব লগা নাই অলপ কানে বে এডাল পেটলা দি খানা দিও হেইটো আছে মোৰ লগত মমিনুল এইটো আছে লাইটো অলপ আগত স্পিড চলাই ৱেব মাৰো গাতত কমালে হৈ গ'ল ইয়ে এফলে টিকট কৰা হৈ গ'ল চাও টিকট এখন দোস্তৰ দিয়া টিকট গাইস টিকট লিখা আছে তাত ও কাজে লাগিছে কিরা यहाँ पे बेलेगे पिकनिक खाए आज खाना खाने यार खाब লাগিছিল গাইলো গাইছ কিমান দিন মূৰত 2 বছৰ মূৰত প্ৰায় বোলে চাওক কি ধুনীয়া ভিউ এইফালে পানী পৰি আছে মাত দি ৰে জমনি হৈ থাকে আমাৰ মাজত চাকবা পঢ়িলো মই দুবাৰ পঢ়িলো এতিয়ালৈকে মই এতিয়া প্ৰথম আহি ইয়াত উঠিছিলো মই এবাৰ পঢ়িলো ইয়াত দুবাৰ হ'ল পঢ়া আৰু পঢ়িলে চাগে মই দেৰ আৰু চাৰিবা গাইছ এইটো জেগাৰ নাম হৈছে টেঘেৰিয়া কি ধুনীয়া চাই চাওক পানী পৰি আছে ওচৰকে দেখাম ঘা মাতো অহা নাই চাগে কাৰণ পানী চাউণ্ড বহুত হৈ আছে ইয়াত চাওক ইয়াত অহা মোৰ প্ৰায় 2 বছৰ হৈ গ'ল তথা এতিয়া কৈ আছোঁ আপোনালোকক উঠিব ভেলা খানা হ'ব এতিয়া এটালৈ পলাইছে ৰাখি বিউটিফুল নাজাৰা উইথ বিউটিফুল চিপছ বিস্কুট চাওক বিস্কুট আৰু চিৱা গেলা চলি আমাকো দেখুৱা এইটো পেটলা সেই পেটলাটো আকৌ দেখুৱা 1 2 3 4 5 দেখুৱা তিনিখনকে পাবা চাবা আমি কি কৰি দো তা বিস্কুট চাওক কি ধুনীয়া তো ভাঙি থাকিলে বেঙা নহয় খাইছো হা তই এখনে খাইছো আমি দুখন পাম কি নাপায় হয় না হয় গাইজ মোৰ পুনৰ এইফালে ভিডিঅ' হৈ আছে বিচাৰে এইখিনি পানীখিনি দেখি এইফালে যাব মন গৈছে গাইজ কি কৰোঁ যাওঁ নেকি নহয় তিতি যাম গোটেইটো মই গ'লে ইয়ালৈকে ওপৰলৈকে পানী বহুত ওপৰৰ পৰা পৰি আছে পানী চাওক এইফালে পানী পৰি আছে এই চাইডে পানী পৰি আছে পানী চলে চাওক এইখিনি কেনেকুৱা লাগিছে গাইজ মোৰ পেন তিতি গ'ল আৰু অলমষ্ট দিলে চাওক যাব হৈছে আমাৰ এতিয়া এইফালৰ পৰা নামি যাব লাগিব নামি দিছোঁ য়েছ আমি উভতি যাওঁ তই ভ্লগটো গেটতকৈ খামগৈ নেকি
ভিডিঅ'টো চাই কেনে পালে কমেণ্ট কৰি জনাব হা। ভিডিঅ'টো এইখিনিয়ে সামৰোঁ কাৰণ বেছি লম্বা নকৰোঁ আৰু মোৰ ফোনৰ চাৰ্জো নাই, বেছি চাৰ্জ নাছিলে ফোনত। মিনিমাম 60 লৈ আহিছিলোঁ, এতিয়ালৈকে চাগে 20 মান চাৰ্জ। কাৰণ মোৰ উঠা দেৰি হৈছিলে, ইহঁতে ক'লে যে অলপ ওলাই আহোঁ ব'লা, তো গুচি আহিলোঁ। তো ফোনত বেছি চাৰ্জ নাই। তো ভিডিঅ'টো এইখিনি সামৰিছোঁ। তো মোৰ অলপ চৰ্দি হৈ আছিলে, মাতটো বেয়া হৈছে কাৰণে বেয়া নাপাব। নতুনকৈ আহিছে যেতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে। মাতটো ইগন'ৰ কৰিব দেই, মাতটো কিন্তু চৰ্দি হৈ আছে ন, মাত ফাটি ফাটি গৈ আছে। তো আমি এতিয়া যাবলৈ ওলাইছোঁ। তো ভিডিঅ'টো এইখিনিয়ে সামৰিছোঁ। জয় অসম, বাই বাই।